টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আনিছো অন্যতা খবৰ ডাম্পৰ অটোপালি। ডাম্পৰ অটোপালিৰ কথা এতিয়া প্ৰতিটো প্ৰান্ততে চৰ্চাৰ বিষয় হৈ পৰিছে। সাধাৰণ ৰাইজে এতিয়া ৰাজপথলৈ ওলাবলৈ ভয় কৰা হৈছে, চাইকেলখন লৈ হওক বা খোজকাঢ়িয়ে হওক বা অন্যান্য বাহন লৈয়ে। পুনৰ এবাৰ ডাম্পৰ অটোপালিৰ বিৰুদ্ধে ওলাই আহিছে ৰাইজ, প্ৰশাসনৰ পৰা বিচাৰিছে সহায়। এটা পথ দুৰ্ঘটনাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত লোকে আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে ডাম্পাৰ চালকৰ অটোপালিৰ বিৰুদ্ধে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ডাম্পৰ অটোপালি এতিয়া অব্যাহত আছে। প্ৰতিটো প্ৰান্ততে আপুনি দেখিবলৈ পাব ডাম্পৰ অটোপালি। তামোলপুৰ জিলাৰ গুৰেশ্বৰতো ডাম্পৰ দৌৰাত্মত আতংকিত হৈ পৰিছে ৰাইজ। তামোলপুৰ জিলাৰ গুৰেশ্বৰত ডাম্পৰ দৌৰাত্মত আতংকিত হৈ পৰিছে ডাম্পৰ অটোপালিত অতিষ্ঠ হৈ এতিয়া ৰাইজে দাখিল কৰিলে এজাহাৰ। আৰক্ষীৰ কাষ চাপিছে এতিয়া ৰাইজ। গুৰেশ্বৰত ডাম্পৰ খুন্দাত আহত এগৰাকী ব্যক্তি চাইকেলেৰে গৈ থকাৰ অৱস্থাতে ক্ষমা কৰিব, দুৰ্গেশ্বৰ বৰুৱাই বাইকেৰে গৈ থকাৰ অৱস্থাতে খুন্দা মাৰে ডাম্পাৰে। এখন তীব্ৰবেগী ডাম্পাৰে মহতিয়াই লৈ যায় দুৰ্গেশ্বৰ বড়ো নামৰ ব্যক্তিগৰাকীক। দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰখনৰ নম্বৰ AS25FC3122। গুৰেশ্বৰ টাউনত 7:50 পৰা 10 বজালৈ ডাম্পাৰ চলাচল বন্ধ কৰিছিল প্ৰশাসনে, নিৰ্দিষ্ট সময় ধৰি দিয়া হৈছিল। কিন্তু প্ৰশাসনৰ নিৰ্দেশ অমান্য ডাম্পাৰ চালক মালিকৰ আৰু যাৰ বাবে এতিয়া এইসকল লোক অতিষ্ঠ হৈ ওলাই আহিছে। আঘাতপ্ৰাপ্ত দুৰ্গেশ্বৰ বড়োৱে শাস্তিৰ দাবীত গুৰেশ্বৰ আৰক্ষী থানাত দাখিল কৰিছে এতিয়া এজাহাৰ, যাতে আৰক্ষী তথা প্ৰশাসনে যাতে ডাম্পাৰ চালক ডাম্পাৰ মালিকৰ বিৰুদ্ধে যাতে কঠোৰ শাস্তি বিহে তাৰ বাবে এতিয়া গুৰেশ্বৰ বড়োৱে আৰক্ষীৰ কাষ চাপিছে। গুৰেশ্বৰ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। ডাম্পৰ দৌৰাত্ম কোনো নতুন কথা নহয়। ডাম্পৰ দৌৰাত্ম আপুনি প্ৰতিদিনাই দেখিবলৈ পাব প্ৰতিটো প্ৰান্ততে। একাংশ ডাম্পাৰ যিসমূহ ডাম্পাৰে আচলতে গ্ৰামাঞ্চলৰ এনে বহু উপপথ আছে যি উপপথসমূহত অধিক বুজাই কঢ়িয়াই নিয়াটো আচলতে পথটোৰ বাবে নহয়, সামৰ্থ্য নাই, পথটোৰ সেই তেনেধৰণে যোগ্য কৰি বনোৱা নাই। এনেধৰণে অধিক বুজন কৰি অধিক বুজাই কৰি যাতে এখন ডাম্পাৰ যায় বা অন্যান্য সামগ্ৰী কঢ়িওৱা যাতে বাহন যায়। এই গ্ৰামাঞ্চলৰ উপপথসমূহ কেৱল সাধাৰণভাৱে ৰাইজে যাতে কোনো বোকাপানী নগচাকৈ অহা যোৱা কৰিবলৈ পায় তাৰ বাবে, মুঠতে গ্ৰামাঞ্চলৰ লোকসকলৰ সুবিধাৰ বাবে, ব্যৱসায়িক বাণিজ্যিক ক্ষেত্ৰতে হওক, বিদ্যালয়লৈ স্কুল বা স্কুলীয়া ছাত্ৰ ছাত্ৰী অহা যোৱাৰ ক্ষেত্ৰতে হওক, সকলো ক্ষেত্ৰত যাতে কোনো সমস্যাৰ সন্মুখীন হ'বলগা নহয়, বোকাপানী গচকি যাতে আহিব লগা নহয় তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰি দিয়া হৈছিলে। কিন্তু একাংশ ডাম্পাৰে নিজৰ মুনাফা লাভৰ বাবে এই গ্ৰামাঞ্চলৰ পথসমূহ অধিক বুজাই কৰি সোমায় আৰু তাৰপিছতে পথসমূহ নষ্ট হৈ পৰে আৰু এই পথসমূহে এতিয়া ধূলিৰে আৱৰি ধৰে। ডাম্পাৰ চলাচলৰ বাবে ধূলিৰে আৱৰি ধৰে আৰু তাৰ বাবে পথাচাৰীয়ে হওক বা চাইকেলখন লৈয়ে হওক, বাইকখন লৈয়ে হওক, মানুহ ওলাই আহিবলৈ ভয় কৰা পৰিস্থিতি প্ৰতিটো প্ৰান্ততে। আজিৰ দিনটোত গুৰেশ্বৰত যি পথ দুৰ্ঘটনা সংঘটিত হৈছে, এখন ডাম্পাৰ আৰু ডাম্পাৰখনে মহতিয়ে লৈ গৈছে এখন বাইক চালকক। দুৰ্গেশ্বৰ বড়ো নামৰ বাইক চালকজন কঠোৰভাৱে প্ৰাণ ৰক্ষা পৰিছে। তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু দুৰ্গেশ্বৰ বড়োৰ এই দুৰ্ঘটনাৰ পিছতে ৰাইজ ওলাই আহিছে। আৰু অতিষ্ঠ ৰাইজে এতিয়া প্ৰশাসনৰ পৰা সহায় বিচাৰিছে। প্ৰশাসনে যিহেতু পূৰ্বতেও ডাম্পাৰসমূহক এটা নিৰ্দিষ্ট সময় ধৰি দিয়া হৈছিল আৰু সেই নিৰ্দিষ্ট সময়ৰ ভিতৰত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছিল ডাম্পাৰ চলাচল, কিয়নো এনে সময়ত আচলতে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে হওক বা অন্যান্য লোকেই হওক কাম কাজৰ বাবে ওলাই যায়। 7:50 পৰা 10 বজালৈকে সম্পূৰ্ণৰূপে ডাম্পাৰসমূহ চলাচলৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছিল প্ৰশাসনৰ তৰফৰ পৰা। কিন্তু প্ৰশাসনৰ নিষেধাজ্ঞাকো আচলতে অমান্য কৰে একাংশ ডাম্পাৰে, যাৰ বাবে এই যি নিৰ্দিষ্ট সময় ধৰি দিয়া হৈছিল এই নিৰ্দিষ্ট সময়তো কিন্তু এনেধৰণে অটোপালি কৰি বাহন চলাই থাকে, যাৰ বাবে এনে দুৰ্ঘটনা সংঘটিত হোৱা বুলি অভিযোগ উত্থাপন কৰিছে অতিষ্ঠ ৰাইজে। আৰু তাৰপিছতে দুৰ্গেশ্বৰ বড়ো নামৰ যিজন ব্যক্তি দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছিলে সেই ব্যক্তিজনেও এজাহাৰ দাখিল কৰিছে আৰক্ষী থানাত। ৰাতিপুৱা 8:15 মোৰ ভাইটি গিৰেণ বড়ো পাঠুপুৰীত তাৰ ঘৰত যাব আহিলোঁ। এইখন ডাউন ট্ৰেইন এখন আহি আছিল ইণ্টাৰচিটি, তাতে কেইখনমান ডাম্পাৰ আৰু ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীবিলাকৰ বহুত গেজাৰিং হয়। তাৰপিছত যায় মোৰ আগে আগে কিছুমান স্কুটি চাইকেল এইবিলাকক মানে যাই আছে। ইফালে ডাম্পাৰ এখনৰ মোৰ একদম ৰেল গেটত শিল্পাৰ ওচৰত মোক খুন্দিয়ে পেলাই মোক বাগৰি পেলায় আৰু মোৰ বৰ্তমান এতিয়া পিছফালৰ পিঠিটো খুব বি হৈ আছে। এতিয়া মই এতিয়া উন্নত চিকিৎসাত যাওয়ার কাৰণে মই ভাবি আছো। আৰু আজি আমি গম পাওঁ আগৰ পৰাই আমাৰ গুৰেশ্বৰ টাউনত স্কুলৰ টাইমত
নটাৰ পৰা বাৰটালৈকে নেকি সেইটোত দহটালৈকে সেইটোত মানে পুৰা মানে একদম বন্ধ কৰি দিছিল। এতিয়া এই বস্তুটো নিৰ্দেশনা মতে যিখিনি সময়ত এই কাগজো আমি দেখা পাইছোঁ কি কাৰণত সেইটো মানা নাই, কিয়ৰ এইটোত এইটো নাজানো আৰু। এনেকুৱা মোৰ নিচিনা আৰু বহুত অন্য একদম ল'ৰা ছোৱালী ইফালে বহুত কলেজ আছে, হাই ছেকেণ্ডেৰী আছে, বিভিন্ন প্ৰাইভেট স্কুল আছে, কিমান হাজাৰ হাজাৰ মানে গাড়ী ঘোঁৰা ছাত্ৰ ছাত্ৰী যায়, মেডিকেলত যায়। এতিয়া আমি অভাৰব্ৰিজ নোহোৱালৈকে সেইটোত এই ঘটনাটো হৈ থাকিব, আজি মোৰ হৈছে কালি এনেকুৱা হৈছে। এই মাজতে এই বেছি দিন হোৱা নাই হিতেশ ডেকা বুলি তেখেতকো গাড়ী খুন্দে সেই যোৱাকালি মৃত্যুমুখত পৰিছে। আজি চাওক এতিয়া আমাৰ গড়েশ্বৰ ৰাইজে এতিয়া আমাৰ এই সচেতন কৰিব লাগে আৰু ওপৰ মহলত কি আছে কি নাই মই বেছি বেছি কৈও লাভ নাই,